অসমৰ চাকৰি খবৰ প্ৰথমে পাবলৈ ছাবস্ক্ৰাইব কৰক আমাৰ চেনেল assamguru.com আৰু প্ৰেছ কৰক বেল আইকন। নমস্কাৰ ফ্ৰেণ্ডছ, আপুনি চাই আছে assamguru.com আৰু এই ভিডিঅ'টোত মই জনাবলৈ আহিছোঁ চিলাপথাৰ কলেজ ধেমাজিত ওলোৱা পদৰ বিষয়ে। ইয়াৰ টোটেল 21টা পদ মুকলি হৈছে। যিবোৰ কেণ্ডিডেটছ এলিজিবল হয় assamguru.comত গৈ বা এই ভিডিঅ'টো ডেছক্ৰিপশ্যনত গৈ নিজৰ এপ্লিকেশ্যন ছাবমিট কৰিব পাৰিব। এতিয়া মই ৰিক্ৰুইটমেণ্টৰ বেছিক ডিটেইলছখিনি কৈ দিওঁ। ইয়াত আছে প্ৰথম পষ্টটো এছিষ্টেণ্ট প্ৰফেচাৰ, ইয়াত 16টা পদ মুকলি হৈছে। ইয়াতে চাওক ছাবজেক্ট ৱাইজ ভেকেঞ্চিসমূহ খালী হৈছে, যেনে ফিজিক্সৰ 3টা, কেমেষ্ট্ৰিৰ 3টা, বটানীৰ 3টা, মেথামেটিক্সৰ 3টা, জুলজিৰ 3টা আৰু আছামিছত 1টা পদ খালী হৈছে। ইয়াৰ কাৰণে কোৱালিফিকেশ্যন UGC নৰ্মছ হ'ব লাগিব, মানে আপোনাৰ শিক্ষকতা কৰাৰ কাৰণে যিখিনি মিনিমাম কোৱালিফিকেশ্যন লাগিব সেইখিনি বিচৰা হৈছে। ছেকেণ্ড পষ্টটো আছে লেবৰেটৰী এছিষ্টেণ্ট, ইয়াত 1টা পদ খালী হৈছে। ইয়াৰ কাৰণে কোৱালিফিকেশ্যন আপুনি যিকোনো বিভাগত গ্ৰেজুৱেট হ'ব লাগিব আৰু 3 মাহৰ কম্পিউটাৰৰ ডিপ্ল'মা বিচৰা হৈছে। থাৰ্ড পষ্টটো আছে লেবৰেটৰী BRR, ইয়াত 4টা পদ খালী আছে। ইয়াৰ কাৰণে মেট্ৰিক পাছ হ'লে আপুনি এপ্লাই কৰিব পাৰিব। এই প্ৰত্যেকটো পদৰ কাৰণে বয়স 18 বছৰৰ পৰা 38 বছৰৰ ভিতৰত বয়সৰ সময়সীমা দিয়া হৈছে। অৱশ্যে SC ST ৰ কাৰণে 5 বছৰ আৰু OBCৰ কাৰণে 3 বছৰ দেখাই থাকিব। এতিয়া চাওক হাউ টু এপ্লাই। এপ্লাই কৰাৰ কাৰণে এছিষ্টেণ্ট প্ৰফেচৰ পদৰ কাৰণে এপ্লিকেশ্যন ফৰ্মখন আপুনি ইয়াৰ ৱেবছাইটত গৈ ডাউনলোড কৰি ল'ব লাগিব। ইয়াৰ পিছত আপোনাৰ লাগতিয়াল ডকুমেণ্টসহ ইয়াত থকা এড্ৰেছলৈকে আপুনি পঠাব লাগিব। এছিষ্টেণ্ট প্ৰফেচৰ পদৰ কাৰণে 2000 টকা এপ্লিকেশ্যন ফি ড্ৰাফ্ট যোগে পে' কৰিব লাগিব। লেবৰেটৰী এছিষ্টেণ্ট আৰু লেবৰেটৰী BRR এই দুটা পদৰ কাৰণে এপ্লিকেশ্যন ফৰ্মখন আপুনি ষ্টেণ্ডাৰ্ড ফৰ্মত দিব লাগিব। এইটো চাওক, এইটো এডভাৰটাইজমেণ্টটো আজি ওলাইছে, ইয়াৰে আপুনি 15 দিন সময় থাকিব। 15 দিনৰ ভিতৰত পোৱাকৈ আপুনি ছাবমিট কৰিব লাগিব। সবিশেষ এডভাৰটাইজমেণ্টটো চোৱাৰ কাৰণে আমাৰ অফিচিয়েল ৱেবছাইট assamguru.comত ভিজিট কৰিব। এইটো হ'ল টোটেল ৰিক্ৰুইটমেণ্টৰ ডিটেইলছ। ধন্যবাদ ফ্ৰেণ্ডছ, আমাৰ চেনেলটো লাইক আৰু ছাবস্ক্ৰাইব কৰক। ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ।